नमस्कार, अनिमार पाकघर चेनेल टुले आपनालोक स्वागतम जनाइछो। आजि आमी बनाम खुबे सिम्पल डिम आरो आलुर पातल तरकारी। आहक तार बाबे की लागिब आमी चाइलो। मइ लैछो डिम आरो आलु आरो एया मसला लैछो हालधि गुरि, जलकिया गुरि, जिरा गुरि आरो धनिया गुरि। आरो एया लै लैछो अकमान गुटा जिरा आरो गरम मसला, गुटा गरम मसला। আৰু এয়া লৈ লৈছোঁ জলকীয়া আৰু পিঁয়াজ কাটি লৈছোঁ এনেকৈ। ইয়াত মই এটা গ্ৰেণ্ডিং জাৰ লৈ লৈছোঁ, তাতে মই জলকীয়াকেইটা দি ল'ম আৰু ইয়াতে অকণমান পিঁয়াজো দি ল'ম। আৰু এয়া শুকান জলকীয়া গুড়ি, জিৰা গুড়ি আৰু ধনিয়া গুড়িখিনি এটা পেষ্ট বনাই ল'ম। ইয়াতে মই অকণমান পানী দি ল'ম। পানী দিয়াৰ পিছত মই এটা পেষ্ট বনাই ল'ম এইখিনি। এয়া মই পেষ্টখিনি বনাই ল'লোঁ। এতিয়া মই এইখিনি এটা বাটিত ঢালি লৈছোঁ। এয়া চব খুব ধুনীয়াকৈ পেষ্টটো হৈ গৈছে। মই ইয়াতে গোটা গৰম মচলাখিনি শিলপতাত অলপ পেষ্ট বনাই ল'ম। এইখিনি আমি তৰকাৰীৰ লাষ্টত ব্যৱহাৰ কৰিলে খুবেই ধুনীয়া চেণ্ট আহে। আপোনালোকে ইচ্ছা কৰিলে গোটাকেও ব্যৱহাৰ কৰিব পাৰে, কিন্তু এনেকৈ পেষ্ট বনাই ব্যৱহাৰ কৰিলে চেণ্টটো খুব ধুনীয়া আহে। এয়া মই আলু আৰু ডিমখিনি বইল কৰি লৈছিলোঁ। মই আলুখিনি অলপ ভাতেৰে এনেকৈ ভাঙি দিম। এয়া আলুখিনি মই ভাঙি ল'লোঁ। এতিয়া ডিমকেইটা মই কাটা চামুচেৰে অলপ ফুটা ফুটা কৰি ল'ম। এনেকৈ মই গোটেইখিনি ডিম ফুটা ফুটা কৰি ল'ম। তাৰপিছত ইয়াতে মই হালধি গুড়ি আৰু অকণমান নিমখ দি ভালকৈ সানি ল'ম হাতেৰে। এয়া হৈ গৈছে মোৰ। এতিয়া মই ইণ্ডাকশ্যনটো অন কৰি লৈছোঁ। ইয়াতে মই কেৰাহী বহাই দিছোঁ। এতিয়া কেৰাহীখন গৰম হৈ যোৱাৰ পিছত মই ইয়াতে তেল দি দিম। তেলখিনি ভালদৰে গৰম হৈ অহাৰ পিছত মই এটা এটাকৈ ডিমকেইটা দি দিম। ডিমকেইটা অলপ সময় ধৰি ভাজি ল'ম। এনেকৈ লুটিয়াই লুটিয়াই ভাজি ল'ম। এয়া মোৰ ডিমখিনি ভাজি লোৱা হৈ গৈছে প্ৰায়। এতিয়া মই এটা এটাকৈ নমাই ল'ম। এতিয়া মই সেই চেম পেনটোতে আৰু অকণমান গোটা জিৰা দি দিম পূৰণৰ বাবে। এতিয়া মই পিঁয়াজখিনিও দি দিছোঁ। পিঁয়াজখিনি দি অকণমান লৰাই লোৱাৰ পিছত মই আলুখিনি দি দিম। এয়া মই আলুখিনি দি দিছোঁ। আলুখিনি দি লোৱাৰ পিছত অকণমান সময় লৰাই থাকিম। এতিয়া মই ইয়াতে নিমখ দি দিম। নিমখটো সোৱাদ অনুযায়ী দিব। এতিয়া
এতিয়া মই হালধি গুড়িখিনি দি ল'ম। নিমখ আৰু হালধি গুড়িখিনি দিয়াৰ পিছত মই অকণমান সময় এইখিনি লৰাই ল'ম। এতিয়া ভালদৰে লৰাই থাকিম, 3-4 মিনিটমান লৰাই থাকিম। এতিয়া 3-4 মিনিটমান লৰাই থকাৰ পিছত মই ইয়াতে পেষ্ট কৰি লোৱা মচলাখিনিও দি দিম। এই মচলাখিনি দিয়াৰ পিছত অকণমান সময় লৰাই থাকিম। মচলাখিনি দিয়াৰ পিছত আমি 5-7 মিনিটমান ভাজি থাকিব লাগিব। এয়া মই ভাজি আছোঁ বহুত 5-7 মিনিটমান ধৰি। তাৰপিছত মই দি দিম ইয়াতে পানী। আপোনালোকে গ্ৰেভিটো নিজৰ পচন্দ অনুযায়ী দিব, ইচ্ছা কৰিলে কমো দিব পাৰে। এয়া গ্ৰেভিটো উতলি আছে। তাৰপিছত মই ডিমকেইটা দি দিম ইয়াতে। ডিমকেইটা দি লোৱাৰ পিছত আৰু 5 মিনিটমানৰ বাবে আমি উতলিবলৈ দিম। এয়া মাজে মাজে অকণমান লৰাই দিম। নমাই লোৱাৰ আগে আগে ইয়াতে গৰম মচলাখিনি দি দিম। এয়া আমাৰ তৰকাৰী ৰেডি হৈ গ'ল। মই এতিয়া এটা বাটিত নমাই ল'ম। আপোনালোকে এই ৰেচিপিটো ঘৰত ট্ৰাই কৰিব আৰু কেনেকুৱা হৈছে জনাব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।